নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত। পুনৰবাৰ আই বি পি এছৰ নতুন ৰিক্ৰুটমেণ্ট ওলাইছে অসমৰ সকলোবিলাক ল'ৰা ছোৱালীৰ বাবে, অৰ্থাৎ ইনষ্টিটিউট অফ বেংকিং এণ্ড পাৰ্চনেল ছিলেকশ্যনৰ বাবে, য'ত আপোনালোকক ক্লাৰ্কৰ বাবে পোষ্ট ওলাইছে বহুকেইটা, তাত 1500তকৈ অধিক কেইটা পদ আছে, য'ত আপোনালোকে অসমৰ সকলোবিলাক ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। তো ফুল ন'টিফিকেশ্যনখন আপোনালোকক দেখুৱাই দিছোঁ। তো এইখন হৈছে সেই অফিচিয়েল ন'টিফিকেশ্যন যিটো আই বি পি এছৰ ফালৰ পৰা মুকলি কৰা হৈছে, য'ত আপোনালোকক অসমৰ সকলোবিলাক ল'ৰা ছোৱালীৰ বাবে ৰিক্ৰুইট বিচৰা হৈছে। তো প্ৰথমে বহুকেইটা পোষ্ট আছে। চ' প্ৰথম ইয়াত কথা যে আপোনালোকে যদি ইয়াত ছিলেকশ্যন পায়, তেতিয়া বহুকেইটা বেংকত আপোনালোকে চাকৰি পোৱাৰ চান্সেছ থাকে। ইয়াত পাৰ্টিচিপেটিং অৰ্গেনাইজেশ্যনৰ নাম যদি কওঁ, ইয়াত বেংক অফ বৰোদা, কানাড়া বেংক, ইণ্ডিয়া অবজাৰ্ভ বেংক, ইকো বেংক, এনেধৰণৰ বহুকেইটা অসমৰ বিভিন্ন ধৰণৰ নামজনা বেংকৰ নাম দিয়া আছে। তো গোটেইকেইটাতে আপোনালোকে হয়তো ছিলেকশ্যন পাব পাৰে। তো ইয়াৰ ডেটৰ যদি কথা পাতোঁ, প্ৰথম কথা ইয়াৰ যিটো নেকি অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ যদি কথা পাতোঁ, এপ্লিকেশ্যন বা ন'টিফিকেশ্যনৰ সকলোবিলাক অনলাইন এপ্লাই লিংক এক্টিভেট হৈ গৈছে 2 ছেপ্টেম্বৰ তাৰিখে, আৰু ইয়াৰ লাষ্ট ডেট থাকিব 23 ছেপ্টেম্বৰলৈকে, অৰ্থাৎ 2 তাৰিখৰ পৰা আৰম্ভ কৰি 23 তাৰিখৰ ভিতৰত আপোনালোকে অনলাইন কৰিব পাৰিব। ইয়াত এটা এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব। ইয়াত চাৰ্জেছটো আপোনালোকে অনলাইন যোগে পে' কৰিব লাগিব, য'ত তাৰিখ দিয়া আছে 2 তাৰিখৰ পৰা 23 তাৰিখৰ ভিতৰত, অৰ্থাৎ অনলাইন কৰাৰ সময়সীমাৰ দৰে আপোনালোকে পে'মেণ্টৰ সময়সীমাও দিয়া আছে। ইয়াত যিটো নেকি প্ৰি এক্সাম এটা হ'ব প্ৰথম, তো প্ৰি এক্সামটোৰ বাবে যিটো নেকি কল লেটাৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব অহা 17 তাৰিখৰ পৰা, অৰ্থাৎ 17/1/2020ৰ পৰা ডাউনলোড কৰিব পাৰিব। লগতে যিটো নেকি প্ৰি এক্সাম সেইটো হোৱাৰ কথা আছে 23 নৱেম্বৰৰ পৰা আৰম্ভ কৰি 28 নৱেম্বৰৰ ভিতৰত। লগতে যিটো নেকি আপোনালোকৰ প্ৰি এক্সামৰ জনাৰ পিছত আপোনালোকে প্ৰিলিমিনেৰী এক্সাম এটা হ'ব, সেই অনুষ্ঠিত হোৱাৰ বাবে যিটো নেকি কল লেটাৰ, সেই কল লেটাৰটো ডাউনলোড কৰিব পাৰিব অহা 18 নৱেম্বৰৰ পৰা। লগতে এই যিটো নেকি প্ৰিলিমিনেৰী এক্জাম, তাৰে আপোনালোকৰ ডেটো দিয়া আছে 5 ডিচেম্বৰৰ পৰা আৰম্ভ কৰি এনেদৰে ডেট কেইটামান দিয়া আছে। তাৰপিছত নেক্সট যিটো নেকি ৰিজাল্টটো ঘোষণা কৰাৰ ডেট দিয়া আছে 31 ডিচেম্বৰ, এনেদৰে গোটেইখিনি ডেট দিয়া আছে। তো নেক্সট আমি কথা পাতিম এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে। এই যিটো নেকি পোষ্ট ওলাইছে, পোষ্টটোৰ নাম হৈছে ক্লাৰ্ক। তো ক্লাৰ্কৰ বাবে আপোনালোকে কোৱালিফিকেশ্যন যদি কথা পাতোঁ, প্ৰথম কথা নেশ্যনেলিটি আপোনালোকে মাষ্ট বি ইণ্ডিয়ান হ'ব লাগিব। তাৰপিছত বয়সৰ যদি কথা পাতোঁ, ইয়াত বয়স মিনিমাম বয়স আপোনালোকৰ 20 বছৰৰ পৰা আৰম্ভ কৰি 28 বছৰৰ পৰা হ'ব লাগিব। আৰু লগতে যিখিনি নেকি আপাৰ এজ আছে তেওঁলোকৰ বাবে ৰিলেক্সেশ্যন দিয়া আছে, যেনেধৰণৰ SC আৰু ST ৰ বাবে দিয়া থাকিব 5 বছৰ, লগতে যিখিনি নেকি OBC থাকিব নন ক্ৰিমিনেল লেয়াৰ, তেওঁলোকৰ বাবে দিয়া থাকিব 3 বছৰ, লগতে পাৰ্চনেল উইথ ডিচেবিলিটি তেওঁলোকক দিয়া হ'ব 10 বছৰ। এনেদৰে বহুকেইটা ভাগ কৰি তেওঁলোকক এজ ছিলেকশ্যন দিয়া আছে। নেক্সট আমি কথা পাতিম এডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত। তো ইয়াত যিটো নেকি পোষ্ট ওলাইছে ক্লাৰ্ক, তাত আবেদন কৰিবৰ বাবে মিনিমাম কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ গ্ৰেজুৱেশ্যন পাছ। ইয়াৰ উপৰিও আপোনালোকৰ কম্পিউটাৰৰ যিখিনি নেকি জেনেৰেল নলেজ সেইখিনি থাকিব লাগিব। ইয়াৰ উপৰিও আপোনালোকৰ কম্পিউটাৰৰ চাৰ্টিফিকেট থকাটো কম্পালচৰি, মিনিমাম 6 মান্থৰ। লগতে বাকী আবেদনৰ প্ৰচেছ ডেছক্ৰিপশ্যনৰ ওচৰত আছে, আপোনালোকে চাব কেনেকৈ আবেদন কৰিব, মোবাইলৰ পৰা ষ্টেপ বাই ষ্টেপ দেখুওৱা আছে। আৰু বাকী জানিব লগা কথা এইখিনিয়ে আছিল, একদম চিম্পুলকৈ জনাই দিছোঁ। আৰু ছিলেকশ্যন প্ৰচেছটো অলৰেডি কৈ দিছোঁ, আৰু ছিলেকশ্যনৰ যিটো নেকি চিলেবাছ অলৰেডি তলত ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, যিখন নেকি ন'টিফিকেশ্যন, তাৰে আণ্ডাৰতে গোটেইখিনি প্ৰি এক্সাম আৰু প্ৰিলিমিনেৰী এক্সামৰ যিটো নেকি চিলেবাছ দিয়া আছে, আপোনালোকে ভালদৰে চাই ল'ব ন'টিফিকেশ্যনখন ডাউনলোড কৰি। তো ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাৰিব। ধন্যবাদ।